সলনি হল উচ্চতম ন্যায়ালয়ৰ লেডি অফ জাস্টিছৰ প্ৰতিমূৰ্তি। আঁতৰাই দিয়া হল চকুৰ কলা কাপোৰ আৰু তৰোৱাল। তৰোৱালৰ ঠাইত সংস্থাপিত হল ভাৰতীয় সংবিধান। ভাৰতীয় ন্যায় ব্যৱস্থাত ব্ৰিটিছৰ দিনৰ পৰম্পৰা সলনি কৰি নতুনত্ব দিয়া হল লেডি অফ জাষ্টিছৰ প্ৰতিমূৰ্তিত। মূৰ্তিৰ পৰা আঁতৰাই পেলোৱা হল বছৰ বছৰ ধৰি ন্যায়ৰ প্ৰতীক হিচাপে থকা কলা কাপোৰ আৰু হাতৰ তৰোৱাল। ইয়াৰ পৰিৱৰ্তে নতুন প্ৰতিমূৰ্তিত সংযোজন কৰা হল ভাৰতীয় সংবিধান। বুধবাৰে এই নতুন প্ৰতিমূৰ্তিটো উন্মোচন কৰে সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। মুখ্য ন্যায়াধীশগৰাকীয়ে অৱসৰ গ্ৰহণৰ পূৰ্বে উন্মোচন কৰা এই প্ৰতিমূৰ্তিটোৱে বহন কৰিছে কেতবোৰ নতুনত্ব। চকুৰ পৰা কলা কাপোৰ আঁতৰাই দিয়াটোৱে বুজাইছে ভাৰতীয় ন্যায় ব্যৱস্থাই সকলোকে সমভাৱাপন্ন দৃষ্টিৰে চোৱাটো। হাতত থকা সংবিধানখনে বুজাইছে সংবিধানৰ গণ্ডিত থাকি সকলোকে প্ৰকৃত ন্যায় দিয়া। ভাৰতীয় ন্যায় ব্যৱস্থাৰ এই প্ৰতিমূৰ্তিক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে জ্যেষ্ঠ অধিবক্তা বিজন মহাজনে। কলা কাপোৰখিনি গুচাই দিয়া হ'ল, তৰোৱালৰ জেগাত সংবিধান দিয়া হ'ল। কলা কাপোৰ এইবাবেই সম্ভৱতঃ গুচাই দিয়া হ'ল যে জাষ্টিছ কেতিয়াও অন্ধ হ'ব নোৱাৰে। জাষ্টিছ কেনট বি ডেলিভাৰ্ড ইন এ ব্লাইণ্ড মেনাৰ। ন্যায় প্ৰদান হ'ব ভাৰতবৰ্ষৰ জনসাধাৰণে যি ন্যায় বিচাৰিব, তাক আগেও সংবিধানৰ গণ্ডিৰ ভিতৰতে ন্যায় প্ৰদান কৰা হৈছিলে আৰু এতিয়াও সংবিধানৰ গণ্ডিৰ ভিতৰতে ন্যায় প্ৰদান কৰা হ'ব। চকুত কলা কাপোৰ পিন্ধা লেডি অফ জাষ্টিছৰ প্ৰতিমূৰ্তিটোক বহুলোকে অন্ধ কানুনৰ প্ৰতীক হিচাপেও সমালোচনা কৰিছিল। এনে এক ধাৰণা দূৰ কৰি এতিয়া নতুন প্ৰতিমূৰ্তিৰ যোগেদি ন্যায় ব্যৱস্থাৰ নতুন ব্যাখ্যা আগবঢ়ালে দেশৰ মুখ্য ন্যায়াধীশে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। সলনি হল উচ্চতম ন্যায়ালয়ৰ লেডি অফ জাষ্টিছৰ প্ৰতিমূৰ্তি। আঁতৰাই দিয়া হল চকুৰ কলা কাপোৰ আৰু তৰোৱাল। তৰোৱালৰ ঠাইত সংস্থাপিত হল ভাৰতীয় সংবিধান। ভাৰতীয় ন্যায় ব্যৱস্থাত ব্ৰিটিছৰ দিনৰ পৰম্পৰা সলনি কৰি নতুনত্ব দিয়া হল লেডি অফ জাষ্টিছৰ প্ৰতিমূৰ্তিত। মূৰ্তিৰ পৰা আঁতৰাই পেলোৱা হল বছৰ বছৰ ধৰি ন্যায়ৰ প্ৰতীক হিচাপে থকা কলা কাপোৰ আৰু হাতৰ তৰোৱাল। ইয়াৰ পৰিৱৰ্তে নতুন প্ৰতিমূৰ্তিত সংযোজন কৰা হল ভাৰতীয় সংবিধান। বুধবাৰে এই নতুন প্ৰতিমূৰ্তিটো উন্মোচন কৰে সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। মুখ্য ন্যায়াধীশগৰাকীয়ে অৱসৰ গ্ৰহণৰ পূৰ্বে উন্মোচন কৰা এই প্ৰতিমূৰ্তিটোৱে বহন কৰিছে কেতবোৰ নতুনত্ব। চকুৰ পৰা কলা কাপোৰ আঁতৰাই দিয়াটোৱে বুজাইছে ভাৰতীয় ন্যায় ব্যৱস্থাই সকলোকে সমভাৱাপন্ন দৃষ্টিৰে চোৱাটো। হাতত থকা সংবিধানখনে বুজাইছে সংবিধানৰ গণ্ডিত থাকি সকলোকে প্ৰকৃত ন্যায় দিয়া। ভাৰতীয় ন্যায় ব্যৱস্থাৰ এই প্ৰতিমূৰ্তিক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে জ্যেষ্ঠ অধিবক্তা বিজন মহাজনে। কলা কাপোৰখিনি গুচাই দিয়া হল, তৰোৱালৰ জেগাত সংবিধান দিয়া হল। কলা কাপোৰ এইবাবেই সম্ভৱতঃ গুচাই দিয়া হল যে জাষ্টিছ কেতিয়াও অন্ধ হ'ব নোৱাৰে। জাষ্টিছ কেনট বি ডেলিভাৰ্ড ইন এ ব্লাইণ্ড মেনাৰ। ন্যায় প্ৰদান হ'ব ভাৰতবৰ্ষৰ জনসাধাৰণে যি ন্যায় বিচাৰিব, তাক আগেও সংবিধানৰ গণ্ডিৰ ভিতৰতে ন্যায় প্ৰদান কৰা হৈছিলে আৰু এতিয়াও সংবিধানৰ গণ্ডিৰ ভিতৰতে ন্যায় প্ৰদান কৰা হ'ব। চকুত কলা কাপোৰ পিন্ধা লেডি অফ জাষ্টিছৰ প্ৰতিমূৰ্তিটোক বহুলোকে অন্ধ কানুনৰ প্ৰতীক হিচাপেও সমালোচনা কৰিছিল। এনে এক ধাৰণা দূৰ কৰি এতিয়া নতুন প্ৰতিমূৰ্তিৰ যোগেদি ন্যায় ব্যৱস্থাৰ নতুন ব্যাখ্যা আগবঢ়ালে
দেশৰ মুখ্য ন্যায়াধীশে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।